হ্যালো স্টুডেন্ট, যিসকল ছাত্র ছাত্রী এবার ক্লাস টেনত মানে উত্তীর্ণ হয়েছে তেওঁলোকৰ মনতো আছে কনফিউজন, লগতে পেৰেণ্টছৰ মনতো আছে যে এইচ এছ এল চি 2024 হ'বনে নাই। তো এই বিষয়ে বহুতো কমেন্টস আহি আছিলে, বহুদিনৰ পৰা জানিব বিচাৰি আছিলে, কিন্তু মই কনফাৰ্ম নোহোৱাৰ কাৰণে সেইটো ডাইৰেক্টলি মই সেইটো কোৱা নাই যে এইচ এছ এল চি হ'ব বা নহ'ব, সেইটো ক'ব পৰা নাছিলোঁ। কিন্তু আজি মই ক'ব পাৰোঁ যে এইচ এছ এল চি 2024 হ'ব, আৰু সেইটো এটা মানে এটা চ'ৰ্চ আছে সেইটোৰ কাৰণে। আৰু সেইটো চ'ৰ্চ হ'ল, ইতিমধ্যে ছেবাৰ তৰফৰ পৰা এখন একাডেমিক কেলেণ্ডাৰ প্ৰস্তুত কৰা হৈছে, মানে ৰিলিজ কৰা হৈছে। তো কথাটো হ'ল যে এই একাডেমিক কেলেণ্ডাৰটো কি হয় প্ৰথমতে বুজি লওঁ। এই একাডেমিক কেলেণ্ডাৰত তোমালোকৰ যোনটো স্ক্ৰীণত দেখি আছা, তো সেই কেলেণ্ডাৰত কি কৰা হয়, তাত গোটেই বছৰ ক'ত কিদৰে পঢ়োৱা হ'ব গোটেই বছৰৰ ডিটেইলছত দিয়া হৈ থাকে। ধৰা এতিয়া এপ্ৰিল মাহ চলি আছে, এপ্ৰিল মাহত কি পঢ়োৱা হ'ব, তাৰপিছত মে' মাহত কি পঢ়োৱা হ'ব, এনেধৰণৰ গোটেইখিনি ডিটেইলছত লিখা থাকে। এতিয়া আমি যদি একাডেমিক কেলেণ্ডাৰখন ফ'ল' কৰি গৈ থাকোঁ, তাততো আমি চিলেবাছখন পাই যাম, কি কি আহিব নাহিব সেইখিনি পাই যাম চিলেবাছখনো। একদম লাষ্টৰ পেজত চোৱা, এতিয়া লাষ্টৰ পেজত তোমালোকে দেখিবা, মাৰ্চ মান্থত মই দেখাব গৈছোঁ গোটেইখন। মই এতিয়া ডিটেইলছত মানে পিছত ডিছকাছ কৰিম লাগিলে, কিন্তু এইখন মই জাষ্ট তোমালোকৰ এইটো টপিকটো হৈছে যে এইচ এছ এল চি 2024 হ'বনে নাই। এতিয়া চোৱা, মাৰ্চ 2024 এইটো পেজত তোমালোকে চোৱা, ইয়াত লিখা হৈ আছে এইচ এছ এল চি এক্সামিনেশ্যন উইল বি হেল্ড এজ পাৰ বোৰ্ড নটিফিকেশ্যন। মানে এইচ এছ এল চি এক্সামটো মাৰ্চতে হ'ব, ইয়াত দিয়া আছে যিহেতু মাৰ্চতে হ'ব, আৰু বোৰ্ডে যেতিয়া নটিফিকেশ্যন দিয়ে তো তাৰিখটো ইয়াত লিখি দিয়ে, তাৰিখটো পিছত গম পাবা তোমালোকে, কিন্তু ইয়াত লিখিছে যে মাৰ্চত কি হ'ব, এজ পাৰ বোৰ্ড নটিফিকেশ্যনৰ মতে, ছেবাৰ বোৰ্ড নটিফিকেশ্যনৰ মতে এইচ এছ এল চি এক্সাম কণ্ডাক্ট কৰা হ'ব মাৰ্চ মান্থত। একাডেমিক মই যোৱা বছৰ বহুতো কনফিউজন আছিলে 2023 হ'বনে নাই এইচ এছ এল চি, তো সেই একাডেমিক কেলেণ্ডাৰতে ইয়াতো আছে, মানে ইয়াত যেনেকৈ দেখিছা তোমালোকে, তো ইয়াত এনেধৰণৰ দিয়া হৈ আছিল 2023টো। তো তাৰপৰা মই সেইটো কথা তেতিয়াও কৈছিলোঁ যে 2023 একাডেমিক কেলেণ্ডাৰ যিহেতু এইচ এছ এল চি হ'ব বুলি দিয়া হৈ আছে, গতিকে এইচ এছ এল চি এক্সাম হ'ব। আৰু এইবাৰো তোমালোকৰ ছেইম বস্তু হৈ আছে যে একাডেমিক কেলেণ্ডাৰ যিহেতু দিছে তেওঁলোকৰ ছেবাই প্ৰস্তুত কৰা এইখন, তো গতিকে এইখনৰ মতে যিহেতু লিখা আছে ইয়াত, গতিকে 2024ৰ এইচ এছ এল চি হোৱাটো মানে নিশ্চিত বুলি আমি ধৰিব পাৰোঁ। তো ভিডিঅ'টো শ্বেয়াৰ কৰিবা, কাৰণ বহুতো চিন্তিত হৈ আছে ছাত্ৰ ছাত্ৰী, তো শ্বেয়াৰ কৰিবা। তো আজিৰ ভিডিঅ'তে কি ক'লোঁ, কিপ ৱাচিং, ইউ কেন